মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰি 84.4% নম্বৰৰে উজ্জ্বলিল পশ্চিম নলবাৰীৰ ভিতালী দাস। আৰ্থিক দৈন্যতা শিক্ষাৰ হেঙাৰ হ'ব নোৱাৰে, এই কথাষাৰ পুনৰ প্ৰমাণ কৰি দেখুৱালে পশ্চিম নলবাৰীৰ এজনী ছাত্ৰীয়ে। বৃহস্পতিবাৰে ঘোষণা কৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 4খনত লেটাৰ নম্বৰ সহ 84.4% নম্বৰ লাভ কৰি শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে পশ্চিম নলবাৰীৰ ফুলবিল হীৰাপাৰাৰ হেমন্ত কুমাৰ দাস আৰু দময়ন্তী দাসৰ কন্যা পিতালী দাসে। পিতালীয়ে অসমীয়াত 86, ইংৰাজীত 75, বুৰঞ্জীত 91, ৰাজনীতি বিজ্ঞানত 86, অৰ্ক আৰু দৰ্শনত 84, ভূগোলত 79 নম্বৰ লাভ কৰিবলৈ সক্ষম হয়। পিতৃয়ে চাইকেল ভাল কৰি আৰু মাতৃয়ে মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰি পৰিয়াল পোহপাল দিছে। কৃতি শিক্ষাৰ্থী পিতালীয়ে মাতৃৰ লগত নিজেও মাটিৰ বাচন তৈয়াৰ কৰি আহিছে। গীত গাই ভাল পাই পিতালীয়ে, সৰুৱা শিক্ষক নোলোৱাকৈ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা পিতালীয়ে আজৰি সময়ত ছবি অঁকাত ব্যস্ত হৈ থাকে। পৰৱৰ্তী সময়ত চামতা কামৰূপ মহাবিদ্যালয়ত স্নাতক শাখাত নামভৰ্তি কৰিব পিতালীয়ে। পিতালীয়ে উচ্চ শিক্ষাৰ বাবে চৰকাৰ তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আৰ্থিক সহায়ৰ বাবে অনুৰোধ জনাইছে। নমস্কাৰ, মোৰ নাম শ্ৰী ভিতালী দাস। মই চামতা হায়াৰ ছেকেণ্ডাৰী স্কুলৰ পৰা এইবাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ, সুফল লাভ কৰিবলৈ সক্ষম হৈছোঁ। এইবাৰ 84% পাইছোঁ, 84.4, আৰু 4খনত লেটাৰ পাইছোঁ, লেটাৰ মাৰ্ক পাইছোঁ। কি কি ছাবজেক্টত? পলিটিকেল চায়েন্সত পালোঁ, হিষ্ট্ৰীটো পালোঁ, আছামিছত পাইছোঁ আৰু লজিক এণ্ড ফিলছফিত পাইছোঁ। এতিয়া মই ডিগ্ৰী পঢ়িম বুলি ভাবিছোঁ। ক'ত পঢ়িবা? কামৰূপ হিষ্ট্ৰীত মেজৰ ল'বা মন কৰিছা তুমি? ভৱিষ্যতে এজন ভাল শিক্ষক, লগতে বাহিৰা কেৰিকুলাৰ এক্টিভিটিতো পাৰ্টিচিপেট কৰি আছোঁ। 10-12 ঘণ্টা পঢ়িছোঁ। হয়, সহায় লৈছিলা নেকি বাৰু? ছাৰ এজনে সহায় কৰিছিল ইংৰাজীত। হয়, চন্দন কলিতা। হয়, ইংৰাজীত সহায় কৰিছিল।